প্ৰথম কথা ইয়াত মই ধিক্কাৰ জনাম মই ঢেকিয়াজুলি আৰক্ষীক ধিক্কাৰ জনাইছো আৰু ঢেকিয়াজুলিৰ আৰক্ষীয়ে ইমান এটা ডাঙৰ ঘটনাৰ পিছত তেওঁলোকে কি কৰি আছে সেই কথাটো ৰাইজক আচলতে সংবাদ মাধ্যমৰ জৰিয়তে জানিবলৈ দিয়াটো উচিত আছিলে আমিও এতিয়ালৈকে একো গম পোৱা নাই হয় এটা বহুত যোৱা শুক্ৰবাৰে বহুত এটা ডাঙৰ ঘটনা হ'ল বহুতেই ডাঙৰ ঘটনা তাৰমানে এই ঘটনাটো আৰু গৰিহণাৰ ভাষা নাই হয়তো আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে যিখিনি ৰাইজে নাজানে সেইসকলক মই কৈ আছোঁ যে মই এতিয়া উপস্থিত আছোঁ ঢেকিয়াজুলিৰ 2 নম্বৰ ৱাৰ্ডত মই ঢেকিয়াজুলি শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ 2 নম্বৰ ৱাৰ্ডত মই উপস্থিত আছোঁ আৰু মই উপস্থিত আছোঁ জামছেদ কি লিখে জামছেদ আলীৰ ঘৰত মই উপস্থিত আছোঁ শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ 2 নম্বৰ ঢেকিয়াজুলি টাউনৰ 2 নম্বৰ ৱাৰ্ডৰ জামছেদ আলীৰ বাসগৃহত আপোনালোকে দেখি আছে এইটো জামছেদ আলীৰ বাসগৃহ আৰু জামছেদ আলী এজন শ্ৰমিক তেওঁ দিন হাজিৰা কৰে কাপোৰৰ দোকানত ঢেকিয়াজুলিৰ কাপোৰৰ দোকানত তেওঁ দৈনিক ভিত্তিত হাজিৰা ভিত্তিত তেওঁ চেলছমেনৰ কাম কৰে আৰু মোৰ লগত আছে এয়া জামছেদ আলীৰ পত্নী আপোনাৰ নাম কি ৰিংকি বেগম জামছেদ আলীৰ পত্নী ৰিংকি বেগম আৰু এই শিশুটো কেমেৰাই দেখুৱালে ভাল হ'ব এয়া জামছেদ আলীৰ দ্বিতীয় কন্যা তেওঁ 5 বছৰ হৈছে আৰু এজনী 10 বছৰীয়া ছোৱালী আছে আৰু এটা 3 বছৰীয়া নহয় 2 বছৰীয়া ল'ৰা আছে জামছেদ আলীৰ 3টা সন্তান এই জামছেদ আলীক যোৱা শুক্ৰবাৰে জামছেদ আলীৰ ককায়েকে টমটম চলায় ককায়েক ঘৰলৈ আহি পোৱাত ৰাতি দেৰি হৈছিলে আৰু ককায়েক দেৰি কিয় হৈছেনো বুলি ভায়েক জামছেদ আলীয়ে দোকানৰ পৰা আহিলে আহি ঘৰত মাংসও আনিলে মাংসও দিলে তাৰপিছত ককায়েক কিয় দেৰি হৈছে বুলি ওলাই গৈছিলে ওলাই যাওঁতে ঘৰৰ ওচৰতে কিমান দূৰত ইয়াৰ পৰা ওচৰতে মানে 200 মিটাৰ ঘৰৰ পৰা 200 মিটাৰ দূৰলৈ ককায়েক টমটমখন লৈ এতিয়াও কিয় অহা নাই বুলি আগবাঢ়ি গৈছিলে চাবলৈ আৰু তেতিয়াই 5জন ব্যক্তিয়ে এতিয়া তেওঁলোক ব্যক্তি হ'লগৈ আৰু সৰু ল'ৰা নহয় তেওঁলোক ৰেছপনচিবল ডাঙৰ ব্যক্তি এই 5জন ব্যক্তিয়ে তেওঁক মাৰিলে এনেকুৱা ভয়ানককৈ মাৰিলে যিটো ভিডিঅ' হয়তো ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে মোৰ মোবাইলতো আছে মোৰ মোবাইললৈ এই ভিডিঅ'টো গৈছিলে আৰু মই সেই ভিডিঅ'টো চোৱাৰ পাছত নেমছু নৰ্থ ইষ্ট মুছলিম ছাত্ৰ সন্থাৰ সভাপতি সন্মানীয় বদৰুল ইছলাম ডাঙৰীয়াৰ লগত মই কথা পাতিছিলোঁ তেখেতেও মোৰ লগত যোগাযোগ কৰিছিলে তেখেতৰ পৰা মই এই ঘটনাৰ সবিশেষ জানি মই আজি শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ 2 নম্বৰ ৱাৰ্ডৰ জামছেদ আলীৰ ঘৰলৈ আহিলোঁ আহি মই এই ঘৰৰ দুৰৱস্থা আমাৰ মই মুখ্যমন্ত্ৰীক কৈছোঁ লগতে যে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি আঁচনি দিছে সেই আঁচনি ঘৰ যিটো আপোনাৰ প্ৰধানমন্ত্ৰীৰ আৱাস যোজনা এই ঘৰ এখেতসকলে পোৱা নাই এয়া তৰ্জাৰ বেৰ আৰু অতি দুখ লগা অৱস্থাৰ এজন শ্ৰমিক মই আহি গম পালোঁ যে এই তেখেতৰ কোনো মানুহৰ লগত কোনো ধৰণৰ শত্ৰুতা নাই তেখেতক কোনো মানুহে বেয়া নাপায় আজিলৈকে লোকেল থানাত তেখেতৰ এগেইনষ্টত কোনো নাম ৰেজিষ্টাৰ তেখেতৰ এগেইনষ্টত কোনো কেছ ৰেজিষ্টাৰ নাই বুলি ওচৰ চুবুৰীয়াই জানিবলৈ দিলে মোৰ সন্মুখত বহুত যুৱক আছে মোৰ পিছফালে বহুত মহিলা আছে এই সকলোৰে মুখে মুখে এটাই কথা যে জামছেদ আলী কোনো ধৰণৰ বেয়া মানুহ নহয় হয়নে মহিলাসকল তেখেত জামছেদ আলী কেনেকুৱা ভাল মানুহনে আৰু যুৱকসকলে কি কয় ভালনে তেখেত কিবা ৰেকৰ্ড আছে নেকি গতিকে স্থানীয় ৰাইজে কৈছে তেওঁৰ কোনো তেনেকুৱা ধৰণৰ ৰেকৰ্ড নাই গতিকে মই উপস্থিত আছোঁ অসমৰ হিমন্ত বিশ্ব শৰ্মাৰ গাত অনবৰতে পাৰফিউমৰ দৰে লাগি থকা এতিয়া বেলেগ বেলেগ শব্দবিলাক ক'লে ৰাইজে বেয়া পাব বহুত শব্দ আছে ক'বলৈ গাত অনবৰতে লাগি থকাক আমি কি কি বুলি কওঁ কিন্তু সেইবিলাক নকওঁ আৰু ভাল শব্দই কৈছোঁ পাৰফিউমৰ দৰে অনবৰতে হিমন্ত বিশ্ব শৰ্মাৰ গাত লাগি থকা অশোক সিংঘালৰ সমষ্টি হ'ল ঢেকিয়াজুলি অশোক সিংঘাল বিজেপিৰ এজন প্ৰভাৱশালী মন্ত্ৰী এতিয়া মই অশোক সিংঘালক সুধিছোঁ যে এই মানুহঘৰত যে এজন মানুহক একমাত্ৰ উপাৰ্জনকাৰীজনক যে মৰিয়াই মূৰত 50-60টা চিলাই পেলালে তেজেৰে মুখ ধুব লগা সেই মানুহজনে হ'ল মোৰ লগত ভিডিঅ' আছে গতিকে সেই মানুহজনৰ যে এই অৱস্থা হ'ল অশোক সিংঘাল এইটো আপোনাৰ সমষ্টি আপোনাক ভোট দিয়ে এই মানুহখিনিয়ে আপোনাৰ এবাৰো মন নগ'লনে এবাৰ খবৰ ল'বলৈ আপোনালোকৰ ইমান মানৱীয়তা নাইনে অশোক সিংঘাল আপোনাৰ সমষ্টি 2 নম্বৰ ৱাৰ্ডত টাউনৰ মাজত ইমান এটা ডাঙৰ ঘটনা হ'ল আপুনি গম পোৱা নাইনে আপোনাৰ অকণমানো মন যোৱা নাইনে খবৰ ল'বলৈ এই মানুহঘৰৰ এই অঞ্চলত ৱাৰ্ড কমিশ্যনাৰ আছে নাই আহিছেনে কোনোবা
কোনো অহা নাই এতিয়া অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আপোনাক মই এটা কথা কওঁ এই আপুনি যে অনবৰতে হিন্দু মুছলমান কৈ থাকে আপোনাৰ যে কথাই কথাই যে আপুনি অনবৰতে হিন্দু মুছলমান মিয়া মুগল এই কথাবিলাক যে আপুনি কৈ থাকে এই কথাবিলাকৰ প্ৰভাৱতে এজন মুছলমান ব্যক্তিক আন পাঁচজন হিন্দু ব্যক্তিয়ে মিলি মাৰি মাৰি এনেকুৱা অৱস্থা পেলালে তেওঁ এতিয়া বাচিবনে মৰিব তেওঁ ঠিক নাই তেওঁ মঙলদৈ চিভিলত আছে তেওঁ মঙলদৈ চিভিলত কিয় আছে কাৰণ তেওঁ টকা নাই তেওঁ অন্য ঠাইলে জি এম চিলে যাবলৈও তেওঁৰ টকা নাই গতিকে অসমৰ মুখ্যমন্ত্ৰীক মই দাবী জনাইছোঁ আপুনি হিন্দু মুছলিম বন্ধ কৰি এই পৰিয়ালটোৰ তিনিটা অকণমানি সন্তান এটা সন্তান তেনেই কৰোঁ তিনিটা দুবছৰীয়া এটা ল'ৰা আছে তিনিটা সন্তানৰ কথা মুখলৈ চাই এই মহিলাগৰাকীক অলপ সহায় কৰক কাৰণ এই মহিলাগৰাকীক এতিয়া ওচৰ চুবুৰীয়া যুৱকসকল ওচৰ চুবুৰীয়া আই মাতৃসকলে আহি সহায় কৰি আছে কিন্তু এখেতসকলে কৈছে যে তেখেতসকলেও ধনী মানুহ নহয় তেখেতসকলেও পেটে ভাতে খাই আছে গতিকে এই মহিলাগৰাকীৰ এটা আৰ্থিক সাহাৰ্য দিয়ক অশোক সিংহালে স্থানীয় বিধায়ক ঢেকিয়াজুলি সমষ্টিৰ স্থানীয় বিধায়ক অশোক সিংহালে এটা ফাইনেন্সিয়েল ছাপৰ্ট এটা দিয়ক আৰু লগতে ঢেকিয়াজুলি থানাৰ অ'চি আপোনাকো কৈছোঁ আপুনি কি কৰি আছে আমি খবৰ পোৱা মতে স্থানীয় ৰাইজে আপত্তি কৰা মতে আপুনি এই কেছটোৰ এতিয়ালৈকে কোনো ধৰণৰ অপৰাধীক আপুনি মাৰপিট কৰা মানুহবিলাকৰ কাকো আপুনি গ্ৰেপ্তাৰ কৰিব পৰা নাই কিয় পৰা নাই আপুনিতো আমাৰ টকাৰে দৰমহা লৈ আছে ঢেকিয়াজুলিৰ অ'চি আপুনিতো আমাৰ টকাৰে দৰমহা লৈ আছে অ'চি আপুনি অ'চিত চাকৰি কৰি মাহৰ এক তাৰিখে দৰমহা কোৱাৰ পৰা লয় আমাৰ টকাৰে গতিকে আমাৰ এজন মানুহক মাৰি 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 মূৰ ফালি তেজৰ পানীৰে গা মুখ ধুব লগা হৈ গ'ল তেনেস্থলত আপুনি একো বিচাৰ এতিয়ালৈকে কৰা নাই বুলি আমাৰ স্থানীয় ৰাইজে আপত্তি দিছে গতিকে আপুনি জনাওক যদি আপুনি কিবা ব্যৱস্থা লৈছে সেইটোও জনাওক সংবাদ মাধ্যম মাতি এই কি কৰিলে কোনোবাইতো মাৰিলে এই পাঁচজন মানুহ কিয় মাৰিলে ইয়াৰ ব্যৱস্থা লওক আৰু মই মানি লৈছোঁ তেওঁ কিবা যদি মই নাজানো চুবুৰীয়াই কোৱা মতে তেওঁ বহুত ভাল মানুহ মই নাজানো তেওঁক আগতে মই চিনি নাপাওঁ আজি প্ৰথম আহিছোঁ যদি মানি লৈছোঁ তেওঁ কিবা বেয়া কামো কৰিছিলে তেনেহ'লে তেওঁক কিয় আপুনি থানালৈ পুলিচত গোটাই নিদিলে কিয়